সকল, আজি মই বনাব লৈছোঁ মৰিচা শাক। আৰু মৰিচা শাকৰ লগত বনাম মই মাছ, আৰু ইয়াৰ লগত লৈছোঁ মই দুটা বিলাহী। আৰু মৰিচা শাকখিনি মই চাফা কৰি ধুই কৰি লৈছোঁ। আৰু মৰিচা শাকখিনি মই প্ৰথমতে বইল কৰি ল'ম। মই প্ৰেচাৰ কুকাৰ এটা লৈ লৈছোঁ। প্ৰেচাৰ কুকাৰত মই কোমলীয়া মৰিচা শাক আৰু নেকাটো এনেকৈ দি দিম। এনেকৈয়ে মই শাকখিনি দি দিলোঁ আৰু একেবাৰে কোমলীয়া নাইকিয়া হৈ যাব। আৰু লগতে মই বিলাহী দুটাও দি দিছোঁ ইয়াত, আৰু কেইটামান জলকীয়া, আৰু দিম মই অকণমান পানী। এতিয়া মই মৰিচা শাকখিনি সিজাই ল'ম। এতিয়া মোৰ মাছখিনি ভাজি হৈ গ'ল আৰু এতিয়া মই ইয়াত থৈ লৈছোঁ। আৰু এতিয়া মই মাছ ভাজি ৰোৱা তেল ৰৈ গৈছে আৰু এতিয়া পিঁয়াজ এটা মই দি দিছোঁ। মই পিঁয়াজ ডাঙৰ চাইজৰ এটা লৈ লৈছোঁ। আৰু মই লৈছোঁ আদা নহৰু বটা এচামুচ লৈছোঁ। মই বহুত মিহি কৰি দিয়া নাই, অলপ মিহি কৰি দিছোঁ। এইখিনিও মই অলপ সময় ভাজি ল'ম। আৰু লগতে এচামুচ দিছোঁ জিৰা আৰু জালুকৰ গুড়ি, ধনিয়াৰ গুড়ি এচামুচ মই মিলাই এচামুচে দি দিছোঁ। আৰু হালধি অকণমান দিম, শাকত বেছি হালধি দিব নালাগে, গতিকে মই অলপ দি দিছোঁ। এতিয়া মোৰ শাক বইল হৈ গৈছে আৰু বিলাহী দুটা উঠাই লৈছোঁ মই। বিলাহী দুটা অলপ মই পিটিকি লৈছোঁ। বিলাহীখিনি দি দিছোঁ। বিলাহী দিয়াৰ পিছতো অকণমান সময় মই ভাজি ল'ম। এয়া মই বইল কৰি লোৱা শাক, আৰু শাকখিনি উঠাই মই এতিয়া কেৰাহীত দি দিম। এতিয়া মই ইয়াত দি দিম আৰু ধুনীয়াকৈ সিজিছে, একদম বহি হেৰি হৈ গৈছে, গতিকে অলপ লাৰি দিলে আৰু শাকখিনি নাইকিয়া হৈ যাব। আৰু এইখিনি অলপ মই ধুনীয়া লৰাই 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 অলপ সময় ভাজি ল'ম। আৰু লগতে দি দিছোঁ মই নিমখ। মই প্ৰায় মছলাই আৰু শাক দিয়াৰ পিছতো মই 3 মিনিটমান ভাজিলোঁ। আৰু ভজাৰ পিছত মই এতিয়া শাক বইল কৰা পানীখিনি মই ৰখাই থৈ দিছিলোঁ, সেইখিনি মই এতিয়া ইয়াত দি দিলোঁ। আৰু দিয়াৰ পিছতো মই ভালধৰণে উতলাম। এতিয়া মই প্ৰায় 5 মিনিটমান সময় উতলিবৰ কাৰণে দি দিম। আৰু দৰ্শকসকল, মোৰ শাকৰ আঞ্জা ধুনীয়াকৈ উতলিছে আৰু খুব ধুনীয়া দেখিব ভাল লাগিছে, গতিকে এতিয়া মোৰ মাছ দিয়াৰ সময় হ'ল। এতিয়া মই মাছখিনি ইয়াত দি দিম। আৰু বন্ধুসকল, এয়া মই এতিয়া মাছ দি আৰু মই প্ৰায় 3-4 মিনিটমান উতলিব দিম। আৰু দেখিছেনে শাকৰ আঞ্জা আপোনালোকে বাৰু এনেকৈ খাই পাইছেনে? আৰু খুব ধুনীয়া লাগে খাব। এতিয়া কোমলীয়া শাক ওলাইছে। এতিয়া মোৰ মৰিচা শাকৰ তৰকাৰী ৰেডি হৈ গ'ল আৰু এতিয়া মই গেছ বন্ধ কৰি পৰিৱেশন কৰিম। বন্ধুসকল, এয়া মোৰ মৰিচা শাকৰ সৈতে ৰৌ মাছৰ আঞ্জা তৈয়াৰ হৈ গ'ল। গতিকে বন্ধুসকল, আপোনালোকে যদি এনেকৈ খোৱা নাই তেতিয়াহ'লে এবাৰ ট্ৰাই কৰক। আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল পাইছে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰক, লগতে মোৰ চেনেলটো চাই থাকক।